ৰেঞ্জু আদিত্যলৈ ফোন কৰিছা নেকি? সি সোনকালে অহা হ'লে ভাল আছিল। বজাৰ কৰিবলৈ যাম যেতিয়া সোনকালে গ'লে ভাল হ'ব, কাৰণ বিয়াৰ বজাৰ কৰিবলৈ যাম, বহুত কিবা কিবি ল'ব লাগিব নহয়। অঁ মা, সিহঁত আহি আছে হেনো। মই যেতিয়া ফোন কৰিছিলোঁ তেতিয়া আৰু আধা ঘণ্টা লাগিব বুলি কৈছিল। অঁ মা, ৰাখীটো আহিব নহয় আজি, তাইকো মই আহিবলৈ কৈছোঁ। একেলগে শ্বপিং কৰিবলৈ গ'লে ভাল লাগিব। পাপা, তুমি যাবানে নাই? যোৱা আকৌ সোনকালে ৰেডি হৈ লোৱাকৈ। তুমি কিন্তু নাযাওঁ বুলি ক'লে নহ'ব দেই, যাবই লাগিব, কাৰণ আদিত্যৰ মাও আহিছে, পাপাও আহিছে। তুমি যদি নোযোৱা আদিত্যৰ মনটো ভাল নালাগিব নহয়। আমি চবে একেলগে শ্বপিং কৰিবলৈ গ'লে ভাল লাগিব। হয় নেকি ৰুণজুন? ঠিক আছে তেতিয়াহ'লে, মই আজি তোমাৰ কথা ৰাখিমেই। অৱশ্যে আদিত্য আজি মোলৈ ফোন কৰিছিল নহয়, সিও মোক বজাৰলৈ লগ ধৰিছে। এতিয়া নাযাওঁ বুলি কেনেকৈনো থাকোঁ, যাবই লাগিব। হেৰি নহয় ৰুণজুন, মই যে সঁচাকৈ সুখী হৈছোঁ দেই। আদিত্য সঁচাকৈ ভাল ল'ৰা, ভালেই দিয়া। বিয়াৰ পিছত তোমাৰ সুখ হ'ব, কিন্তু বিয়াৰ পিছত তোমাৰ পাপাক পাহৰি নাযাবা দেই, এতিয়াই কৈছোঁ। হ'ব দিয়া, আমি ব'লা গৈ থাকোঁ, সিহঁত আহি পাবহিয়ে চাগে। ৰাখীক অলপ সোনকালে আহিবলৈ ক'বা দেই ৰুণজুন, নহ'লে আকৌ দেৰি হৈ যাব। লগনৰ মাজত কি চলিছে মই কথাটো জানিব লাগিব। দেৱিকাক মই তেনেকৈ গগনৰ লগত ঘূৰি ফুৰিবলৈ দিব নোৱাৰোঁ। গগন মোৰ বয়ফ্ৰেণ্ড আছিল, তাৰ সাহস কেনেকৈ হ'ল তাৰ লগত একেলগে পঢ়ি কফি খাই থাকিবলৈ? তাই মোক চিনি পোৱা নাই, মোৰ লগত গেম খেলিবলৈ আহিছে তাই। তাইক মই কেতিয়াও মাফ নকৰোঁ। এটা চাকৰি পাই গ'ল বুলি তাইৰ মাতটো ডাঙৰ হৈ গ'ল, কিন্তু দৰমহা কিমান পায় সেইটো চাম নহয়। এই যি কোম্পানী মই আগতে কেতিয়াও শুনাই নাছিলোঁ, কেনেকুৱা কোম্পানী হয় মই পাত্তা লগাব লাগিব। দেৱিকাজনী মুখখন সঁচাকৈ বহুত বেছিকৈ চলিবলৈ লৈছে। তাই আগতে মোক তেনেকৈ ডাঙৰকৈ কথা কোৱা নাছিল, কিন্তু আজি তাই মোৰ লগত যেনেকৈ কথা পাতিলে নহয়, মই কিন্তু এতিয়াও পাহৰিব পৰা নাই। চাই ল'ম তাইক ভালকৈ। আৰু গগনৰ ওপৰতো মোৰ বহুত বেছি খং উঠিছে। সি যদি মোক সঁচাকৈয়ে ভাল পায় তেতিয়াহ'লে দেৱিকাৰ লগত কথা পাতি থাকিবলৈ কি দৰকাৰ? ইমান হাঁহি হাঁহি কি কথা পাতি আছিলে দুয়োটাই, সেইবোৰ মই একেবাৰে চাব নোৱাৰোঁ। ভালেই হ'ল মই তাক এৰিলোঁ। দেৱিকাৰ লগত কিবা চাকৰ চলি আছিল তাৰ, সেইটো কাৰণে দুয়োটাই কফি শ্বপলৈ গৈ কফি খাই আছিলগৈ। ভাল, মই দেখিলোঁ বুলিহে। এতিয়া দেৱিকাই মোক কিবা কওকচোন, মুখৰ আগত কৈ দিম, তাইক মই কন্দুৱাই দিম। ৰুণজু, মেখেলা চাদৰ ইয়াৰ পৰাই লৈ লোৱাচোন। ইয়াতে মই বহুত ধুনীয়া ধুনীয়া ডিজাইনৰ মেখেলা চাদৰবোৰ দেখিছোঁ, লেহেংগা কেইযোৰ বেলেগত চাই ল'বা। আদিত্য, তোমাৰ কাৰণে তুমি ইয়াতেই চাই লোৱা। আৰু মই এটা কথা এতিয়াই কৈ দিওঁ দেই, শ্বপিং কৰিবলৈ আহিছা যেতিয়া ভালকৈ চাই লোৱা কি ল'বা, কাৰণ বিয়াত যাতে একো প্ৰব্লেম নহয়। বিয়াৰ দিনাখন এইটো ভাল লগা নাই, সেইটো ভাল লগা নাই, সেইবোৰ কৈ একো লাভ নাই। আজিয়ে আহিছা যেতিয়া, নিজৰ যেনেকুৱা ডিজাইনৰ কাপোৰ ল'বলৈ মন যাব তেনেকুৱাই লৈ ল'বা, মোৰ তাত কোনো প্ৰব্লেম নাই। কিন্তু বিয়াৰ দিনাখন আপত্তি নকৰিবা, সেইবোৰ মই একেবাৰে ভাল নাপাওঁ। যোৱা ৰুণজুন, সোনকালে চাই লোৱাগৈ। আকৌ জুৱেলাৰী চাবলৈ আছে নহয়, ফাৰ্ষ্টে কাপোৰকেইযোৰ লৈ ল'লে মানে জুৱেলাৰী ল'বলৈ সুবিধা হ'ব, কাৰণ কাপোৰ লগত মেচ হোৱাকৈ জুৱেলাৰীবোৰ ল'ব লাগিব, তেতিয়া দেখিবলৈ আৰু বেছি ধুনীয়া লাগিব, কাৰণ তুমি মোৰ খাব লগা বোৱাৰী হয়। এতিয়া যোৱা যোৱা, এনেকৈ ৰৈ থাকিব নালাগে, নহ'লে আকৌ দেৰি হৈ যাব নহয়, আৰু বহুত বজাৰ কৰিবলৈ বাকী আছে। আদিত্য, তোমাৰ পাপা ক'লৈ গ'ল? তেওঁৰ লগত অলপ কথা আছিল মোৰ। হ'ব দিয়া, তোমালোকে চাই লোৱাচোন, মই পাপাৰ ওচৰলৈ যাওঁ। কি হ'ল ৰুণজুন, মোৰ ফালে যে এনেকৈ চাই আছা? ব'লা আমি নিজৰ নিজৰ কাৰণে কাপোৰ চইচ কৰি লওঁগৈ। আৰু মাই কি কৈ থৈ গ'ল শুনিলা নহয়? পিছে মই কথা এটা ভাবিছোঁ ৰুণজুন, তোমাক কেনেকুৱা কাপোৰ পিন্ধিলে ভাল লাগিব সেইটো ময়ে চইচ কৰিম, আৰু মই কেনেকুৱা কাপোৰ পিন্ধিলে ভাল লাগিব সেইটো তুমি চইচ কৰিবা, তেতিয়া বিয়াৰ দিনাখন আৰু বেছি ভাল লাগিব নে কি কোৱা? কাৰণ মই জানো মোৰ চইচ তোমাৰ কেতিয়াও বেয়া নালাগে, আৰু তোমাৰ চইচ মই
বহুত বেছি ভাল পাওঁ। ঠিক আছে আদিত্য, তুমি যদি সেইটোৱেই বিচাৰিছা তেতিয়াহ'লে মোৰ কোনো প্ৰব্লেম নাই। কিন্তু মই তোমাক এটা কথা এতিয়াই কৈ দিওঁ, মই তোমাক যেনেকুৱা ডিজাইনৰ কুৰ্তা ল'বলৈ কওঁ তুমি কিন্তু তেনেকুৱাই ল'ব লাগিব। পিছত আকৌ নক'বা মই ভালকৈ চইচ কৰিব নাজানিলোঁ, কাৰণ তুমি এতিয়া কৈছাহে মোৰ চইচবোৰ তোমাৰ ভালেই লাগে। পিছত যদি আপত্তি কৰা তেতিয়া কিন্তু মই যে কথা শুনিবলৈ নাই দেই, আজিয়ে কৈ দিছোঁ। শুনাচোন, মাৰ কাৰণেও আমি কাপোৰ চইচ কৰি ল'ম দেই। মাক বাৰু যেনেকুৱা ৰঙৰ পিন্ধিলেও ভালেই লাগিব। হ'ব দিয়া, এতিয়া এনেকৈ কথা পাতি নাথাকোঁ, সোনকালে চাই লওঁগৈ। মায়ে ঠিকেই কৈছে, বহুত বজাৰ কৰিবলৈ বাকী আছে। আমি যদি ইয়াতে বেছি সময় লগাই দিওঁ তেতিয়াতো বাকী বজাৰ আজি কৰাই নহ'ব। ব'লা ব'লা সোনকালে কৰি লওঁগৈ। আৰে গগন, ক'ৰবালৈ যোৱা নেকি? এয়া মোৰ ফ্ৰেণ্ড হয় দেই পিহু, মই তোমাক তাৰ কথা কৈছিলোঁ নহয়। পিহু, এয়া গগন হয়, আমাৰ অফিচৰ বছ। হ'ব দিয়া দেৱিকা, তুমি এনেকৈ বছ বুলি কৈ লাজ নিদিবাচোন। বছ বুলি ক'লে মোৰ সঁচাকৈ লাজ লাগে, আৰু মইতো অফিচতে তোমাৰ বছ হয়, এনেকৈ বাহিৰতো মই তোমাৰ ফ্ৰেণ্ডেই হয়। গগন বুলিয়েই ক'বা, তেতিয়াই মোৰ ভাল লাগে। বিহু, ভালে আছা? তোমাৰ কথা দেৱিকাই মোক কৈছিল, তুমি হেন দেৱিকাৰ বেষ্ট ফ্ৰেণ্ড হয়। ভালেই দিয়া, আজি তোমাকো লগ পাই গ'লোঁ। পিছে তোমালোকে ক'লৈ যোৱা? মইতো কাম এটাত আহিছিলোঁ, কিন্তু কামটো নহ'ল, সেইটো কাৰণে এতিয়া ঘৰলৈকে গৈ আছোঁ। বাৰু মই কথা এটা ভাবিছোঁ, তোমালোকক লগ পাই গ'লোঁ যেতিয়া বোলো আমি চবেই একাপ একাপ কফি খাই লওঁগৈ, কাৰণ সদায়তো এনেকৈ লগ নাপাওঁ নহয়। আৰু একেলগেই লগৰবোৰৰ লগত কফি খাই ভাল লাগে। যদি তোমালোকৰ কোনো প্ৰব্লেম নাই তেতিয়াহে আৰু দেই, মই জোৰ নকৰোঁ বাৰু। তোমালোকৰ যদি ক'ৰবালৈ যাবলৈ দেৰি হৈছে তেতিয়া মই বেয়া নাপাওঁ। নাই নাই গগন, আমাৰনো কি প্ৰব্লেম থাকিব, একো প্ৰব্লেম নাই। তুমি বাৰু ঠিকেই কৈছা, আমি সদায় লগ নাপাওঁ নহয়, আজি বুলিয়ে হঠাৎ লগ পাই গ'লোঁ। তোমাৰ কথা দেৱিকাই মোৰ আগত কৈয়ে থাকে। ভালেই দিয়া, তোমাৰ খবৰটো বাৰু ভাল লাগিল। এতিয়া আৰু দেৱিকাৰো কাম কৰি বেয়া নালাগিব, কাৰণ চিনাকি মানুহবোৰ অফিচত থাকিলে সঁচাকৈ কাম কৰি বহুত ভাল লাগে। দেৱিকা ব'ল আমি একেলগে কফি খাই লওঁগৈ। হা দেৱিকা, গগন আৰু বিহু একেলগে, এইবোৰ মই কি দেখিছোঁ! কালি দেৱিকা আৰু গগনক একেলগে দেখিলোঁ, আজি আকৌ বিহুকো ইহঁতৰ লগত দেখিছোঁ। ইহঁতৰ মাজত সঁচাকৈ কি চলিছে বাৰু, সদায় লগ পাবলৈ লৈছে? মই এনেকৈ এইবোৰ মনে মনে চাই থাকিব নোৱাৰোঁ দেই, দেৱিকাক মই সুধিব লাগিব। তাই ইমানকৈ গগনৰ লগত কিয় কথা পাতিবলৈ লৈছে, সি কেনেকুৱা ল'ৰা তাই নাজানে নেকি? সি বেয়া ল'ৰাৰ কাৰণে মই তাক এৰি দিলোঁ। সঁচাকৈ গগনৰ ওপৰত বহুত বেছি খং উঠিছে মোৰ, ময়ো আজি মনে মনে নাথাকোঁ। ভালেই হ'ল দীপক মোৰ লগত আহিছে, মই আজি দীপকক ইহঁতৰ লগত চিনাকি কৰাই দিম। ইহঁতক মই দেখুৱাব লাগিব নহয় যে মই কিমান লাকি দীপকৰ নিচিনা ল'ৰা এটা মোৰ বয়ফ্ৰেণ্ড হিচাপে পাইছোঁ। মোৰ বিয়া দীপকৰ লগতেই হ'ব। গগনে ভাবিছেতো তাক যদি মই বেলেগ ছোৱালীৰ লগত দেখোঁ তেতিয়া মই জ্বলিম, কিন্তু তেনেকৈ একো নহয়, আজি মইহে গগনক জ্বলাম। সিটো মোক বহুত বেছি ভাল পাম বুলি কৈছিলে। মোক আৰু দীপকক আজি একেলগে দেখিব নহয়, তাৰ বহুত দুখ লাগিব, সেইটো মই ভালকৈ জানো। ইহঁত তিনিওটাকে মই মাত লগাওঁচোন। আৰে বাহ, এইবোৰ মই কি দেখিছোঁ! গগন, তুমি দেৱিকাৰ বিহুৰ লগত কি কৰিছা? দেৱিকা, তুমি গগনৰ লগত কি কৰিছা?
তোমালোকক মানিব লাগিব যে তোমালোকে দুয়োটাই মোক বহুত কথা শুনাইছিলা সেইদিনা, কিন্তু আজিহে তোমালোকৰ আচৰণটো দেখিছোঁ। গগন, তোমাকতো মই আৰু একোৱেই নকওঁ, কাৰণ তোমাক ক'বলৈ আৰু একো বাকী নাই। ভালেই হ'ল মই তোমাৰ পৰা আঁতৰি আহিলোঁ, নহ'লেতো তোমাৰ লগত থকা হ'লে পস্তাব লগা হ'ল হয়। বাৰু বাদ দিয়া এইবোৰ, ইয়াক চিনি পাইছা নহয়, ইয়ে দীপক, যাৰ লগত মোৰ বিয়া হ'ব। মইতো বহুত দিনৰ পৰাই ভাবি আছিলোঁ তোমালোকক দীপকৰ লগত চিনাকি কৰাই দিম, কিন্তু লগহে পোৱা নাছিলোঁ। আজি ভালেই হ'ল ইয়াতে তোমালোকক লগ পাই গ'লোঁ। দীপক ডাক্তৰ হয় দেই, তোমালোকেতো গমেই পোৱা নাছিলা। দীপক, এয়া গগন হয়, এয়া দীপিকা হয়, আৰু এয়া পিহু। গগন, দীপকৰ লগত ভাল গৈছে নেকি হৈ লোৱা? মইতো তোমাক কৈছিলোঁ নহয় দীপকৰ লগত চিনাকি কৰাই দিম। আজি লগ পাইছা যেতিয়া ভালকৈ কথা বতৰা পাতি লোৱা, তেতিয়াহে গম পাবা দীপক আচলতে হয় কি। আজি বৰ বেয়াকৈ ফচিলোঁ দেই, মইতো একোৱেই চাকৰি নকৰোঁ, তথাপিও মই চিম্পিক অফিচতে কৰোঁ বুলি কৈছিলোঁ। তাই আকৌ নিজৰ লগৰকেইজনীৰ ওচৰত কিয় মিছাকৈ ক'লে মই হেনো ডক্টৰ হয়? কি যে হ'ব নহয়, তাইও বৰ বেয়াকৈ ফচাই দিয়ে। চিম্পিয়ে বাৰু দীপকৰ লগত আমাক কিয় চিনাকি কৰাই দিব লাগে? মোৰতো তাইক এতিয়া একো কৈ থকা নাই, তাইও মোক ভুল বুজিছে। তাই ভাবিছে চাগৈ মই তাইক পাহৰি দীপিকাৰ লগত ৰিলেশ্যনশ্বিপত আহিছোঁ, কিন্তু তাই যি ভাবিলেও মই কেয়াৰ নকৰোঁ। তাইৰ লগত এতিয়া মোৰ কোনো সম্পৰ্ক নাই। তাই ভাবিছে চাগৈ তাই দীপকৰ লগত কথা এনেকৈ মোৰ আগত ক'লে মোৰ মনটো বেয়া লাগিব, কিন্তু মই এতিয়া দুৰ্বল হৈ থকা নাই। তাই যিয়েই নকওক কিয় মই কিন্তু কেতিয়াও হাৰ নামানো, মই নিজৰ কামবোৰ ভালকৈ কৰি যাম। তাইক মই দেখুৱাব লাগিব যে মই এনেকৈ বেকাৰ পৰি থকা ল'ৰা হয়। হেল্ল' দীপক, তোমাক লগ পাই ভাল লাগিল। মই এতিয়া গৈ থাকোঁ, ইম্পৰ্টেণ্ট কাম এটা আছে। আকৌ যদি কেতিয়াবা হঠাৎ লগ পাই যাওঁ তেতিয়া ভালকৈ কথা পাতিম। দীপিকা, বিহু, তোমালোকে থাকা দেই, মই গৈ থাকোঁ।